গুড মৰ্ণিং গাইজ, আজি আহিছোঁ আমি, আজি ক'ত আহিছোঁ আমি, পানীখাইটি ন, ইমান অকণতে ভাগৰ লাগি গ'ল যে খালো ন। মই আহিছোঁ আজি পানীখাইটি শ্বুটৰ কাৰণে, আৰু এয়া মোৰ লগত আছে ফটোগ্ৰাফাৰ নিবিড়। হাই, চ' এতিয়া আমি গৈ আছোঁ লোকেশ্যনলৈকে, বহুত ধুনীয়া হয় বোলে লোকেশ্যনটো, চ' লেটছ গ' শিৱ মন্দিৰৰ পৰা যাব লাগিব ন আমি। Alcohol prohibited area. আৰু এইপিনে আছে শিৱ মন্দিৰ, ইমান ধুনীয়া চাবলৈ জেগাটো, বহুত ভাল লাগিছে। ডেঞ্জাৰ জ'ন বুলি লিখা আছে দেখোন। আমাৰ লোকেশ্যন আহি পালোঁ আৰু ইমান ধুনীয়া লোকেশ্যনটো চাওক, একদম গোটেই ব্লু ব্লু স্কাই, পানী ব্লু হৈ গৈছে পূৰা, আৰু ইয়াতে সৰু সৰুকৈ এনেকৈ পিকচাৰ্ছ আৰ্ট কৰি থৈছে ইমান ধুনীয়াকৈ, আৰু গছটো ইমান মজা। ফাইনেলি হৈ গ'ল এটা ড্ৰেছত, আৰু আছে নেক ড্ৰেছৰ, আৰু ইমান ৰ'দ দি আছে, ৰ'দ দিলে বাৰু ইমান গৰম হোৱা নাই বাৰু ন, অকণমান ঠাণ্ডাই আছে, মানে ঠাণ্ডা দিন আহি আছেতো, সেইকাৰণে ইমান ফিল হোৱা নাই, চ' সেয়াই আৰু। এতিয়া ক'ত যাবা? লিপষ্টিকটো চেমে ৰাখিম নেকি, প্ৰব্লেমটো নাই, ঠিকে আছে ন, চকুটো বেছি টিকলা লাগিলে একদম, নিজে মেকআপ কৰিছো যে নাজানো কৰিবলৈ ইমানকে, আইব্ৰো কিটা ইমান ভাল হোৱা নাই, সো রেডি ফর নেক্সট ড্রেস স্যুট। কি হৈ গৈছে? পুষ্কৰি যে আহিছিলা আৰু পৰা দুটামান, হ্যাঁ লুকছটো পুৰা অনন্যৰ নিচিনা ওলাই গৈছে, চুলিখিনি লগত অনন্যৰ নিচিনা লাগিছে, চাওঁ চাওঁ বুলি অনন্য নিচিনা লাগিছে বোলে, কোনটো এংগলৰ পৰা লাগিছে বাৰু দেখিয়ে পোৱা নাই, ইমানকে ৰ'দ যে, কেনেকুৱা লাগিছে, গৰম বহুত, হাৱা দি আছে কিন্তু ন ইয়াতে, বহুত ভাল লাগিছে ভিউটো, ইমান মজা, ইমান ঠাণ্ডা ঠাণ্ডা হাৱা দি আছে। এতিয়া ইয়াৰ পৰা ওলাই যাম নেকি, ইয়াতে আচ্ছা ন' স্মক বুলি লিখা আছে, মাছ মাৰি আছে, ভিউটো ইমান ধুনীয়া, এইপিনে কিবা খেতিও কৰি আছে নেকি, খেতি বাতি কৰি আছে এইপিনে, এতিয়া চাগে খৰালি দিন যে সেইকাৰণে তাতে খেতি কৰিছে ন, নহ'লে মানেতো বাৰিষাত পুৰা পানীয়ে হৈছে, মাছ মাৰি আছে পুৰা মাছ। আংকেল কিমান মাছ পালে, অ এতিয়া আহিছেহে, ইমান ভাল লাগিছে, ঠাণ্ডা একদম, বহুত ঠাণ্ডা, বহুত ঠাণ্ডা, অ' মা শিৱ মন্দিৰ, আৰু ইয়াৰ বেক চাইডে ভিউটো ইমান ধুনীয়া হৈ আছে, ৱাও
মানুহে বৰহি বাই আছে ইমান ধুনিয়াকে ইমান মজাকে প্লিজ ইউজ ডাষ্টবিন ন' স্মকিং আৰু মাছ মাৰি আছে কিছুমানে কাপোৰ ধুই আছে ইপিনে শ্বুট চলি আছে প্ৰি ৱেডিং শ্বুট চলি আছে মানে ভিডিঅ' শ্বুট আৰু সেয়া আৰু ভিউ ইমান ধুনীয়া আৰু ইমান ঠাণ্ডা হাৱা আহি আছে একদম নেচাৰেল এ চি হাৱা আহি আছে পূৰা ইয়াৰ পৰা যাবৰ মন যোৱা নাই মোৰ বহুত বেছি ভাল লাগিছে গৰমটো ইমান পোৱা নাই পূৰা বেলেগ দিনৰ নিচিনা গৰম কমি গৈছে পূৰা ঠাণ্ডা দিন আহিছেতো এতিয়া আৰু ইমান হাৱা দি আছে আপোনালোকে গমেই পাইছে চাগে ইমান ঠাণ্ডা বহুত ঠাণ্ডা ঠাণ্ডা হাৱা দি আছে আৰু বহুত বেছি ভাল লাগিছে আৰু একচুৱেলি মই ইয়াতে শ্বুটলৈ আহিলোঁ কাৰণ মোৰ আজি মানে ক্লাছ নাই ছানডে হয় চ' ৰুমত এনেই আছিলোঁ সেইকাৰণে আৰু শ্বুট এটা কৰিলোঁ বুলি ভাবিলোঁ আৰু ফটোগ্ৰাফাৰতে কণ্টেক্ট কৰিলে নিবিৰ চ' সেয়াই আৰু শ্বুটলৈ আহি গ'লোঁ ভাল লাগিলে শ্বুট কৰি একচুৱেলি মই ৰাতিপুৱা আহিছোঁ এতিয়া বাজিছে 10:30 কেলেকি মানে দিনত বহুত বেছি ৰদ হয় চ' মই শ্বুট মানে পষ্ট দিব নোৱাৰি চকু তকু মেলিব নোৱাৰিম একদম গৰম চ' সেইটো কাৰণে ৰাতিপুৱা আহি গ'লোঁ এতিয়া 10:30 মান বাজিছে আৰু দুটা ড্ৰেছৰ শ্বুট কৰিলোঁ এতিয়ালৈকে চাওঁ আৰু দুটামান ড্ৰেছ আৰু আনিছোঁ চ' তাতো যদি কৰিব পাৰোঁ তেতিয়ালৈকে কৰিম তো সেয়াই আৰু মোৰ ভাল লাগিছে বহুত ঠাণ্ডা হাৱা দি আছে চব ভিউ ইমান ধুনীয়া ইপিনে আৰু প্ৰি ৱেডিং শ্বুট চলি আছে ইমান ধুনীয়াকৈ মানে হাজবেণ্ড মানে ফিয়ান্সি আৰু মানে কি আৰু শ্বুট চলি আছে আৰু ভিডিঅ' শ্বুট প্ৰি ৱেডিঙৰ সেইপিনে গছত কৰি আছে তাহাঁতে তো সেয়া আৰু চাওক ভিউ আৰু পিছপিনে মাই গড পিছ চলিব লৈছিলোঁ মই এতিয়া ঢেৰচেলা আৰু ইপিনে আছে পিছপিনে শিৱ মন্দিৰৰ বেক ছাইডে আছোঁ মই এনেকৈ ইয়াতে ইমান কি ক'ম অকণমান স্পেচ আছে তো তাত তাৰপৰাই মানে গোটেই ভিউ দেখা পায় সেয়া পানীখাইটি বুলি কয়তো ডাউন টাউন ইউনিভাৰ্চিটিৰ ওচৰতে আছে মানে মই নিজে মেকআপ কৰিছোঁ চাওক কেনেকুৱা লাগিছে গাইজ প্লিজ কমেণ্ট মাৰি জনাব মোৰ মেকআপটো হাই ক'ত গৈ অঁ মই কৈ দি আছোঁ আপোনাক হাই হাই দেখো ইমান কিবা একো ভয় চয় নকৰে ন তাৰে আহি যায় চিপছ খাব আহি গৈছে পূৰা হাই বোলো হাই ভিডিঅ'টো মানে কি লাগিব মানে দুজন লৰা লাগিব ন কুচু হাই বাই বাই আমি গৈ আছো এতিয়া আপোনাৰ ভিডিঅ' এডিটিং আৰু ভিডিঅ'টো হাই ও ইমান মৰম লগা তথাপি এডিটিং কৰিবই লাগিব যে মেইন কথা সেইটোৱে ফাইনেলি এতিয়া আমি ইয়াৰ পৰা ওলাই আছোঁ নেক্সট এটা লোকেশ্যন চাবলৈ কাৰণে চ' তাতে শ্বুটটো কৰিম আৰু যদি ৰাস্তাত গ্ৰীণি এৰিয়া লাগে গ্ৰীণি এৰিয়া পাৰে মানে তাতে শ্বুটটো কৰিম আৰু শ্বুট কৰি আছোঁ যাবই মন নাছিলে ইয়াৰ পৰা ইমান ঠাণ্ডা বাট যাব লাগিব উপায় নাই আমাৰ নেক্সট লোকেশ্যন এইটো আৰু অকণমান জেগাত অকণ ভয়ানক আছে যে হাণ্টেড এৰিয়াৰ নিচিনা আছে কোনো নাই দেখোন অকল গৰু ছাগলী আছে ভয় লাগিছে অলপ এনেকুৱা জেগাত আহি পোৱা নাই মই আজিলৈকে ফাৰ্ষ্ট টাইম আহিছোঁ মাই গড একো নহয় বাৰু 10টামান বাজিছেহে ন এয়া আমাৰ লোকেশ্যন মানে একদম পুৰণা ঘৰ মানে চাওকচোন পুৰা বহুত অকণ ভয়ানক আছে যে জেগাটো যাবলৈ মানে ভয় লগা টাইপ আছে মানে কি ক'ম আৰু চাওকচোন ঘৰবিলাক একো নহয় বাৰু বহুত পুৰণা ঘৰ হয় ভাঙি ছিঙি গৈছে চ' এনেকুৱা হৈছে ইমান টেনশ্যন ল'ব নালাগে বাৰু ভগৱানৰ নাম লৈ গৈ থাকোঁ আৰু ফাইনেলি
shoot complete hol aru location tu bhoy lagiyasile but bahut bhal lagile ekdom fantastic ya mor third dress hoy but pone dekhalu aru iman time nohonare black kori rakhibole so let's go to home etia time kiman bajise etia time bajise 11:50 aru bahut hunkale shoot complete hoy gol and bhal lagile Last dress is a very short dress. So, stay tuned! Oh. Assam Downtown University. Are you getting a train? Upper ja train. What is it? Assam Downtown University to hit get to Pahumaja, no? He hit to get to Pahumaja. I'm going to go to the house. Waiting. Both near Gundu is here.